হাই গাইস, মই এতিয়া ক'ত আছো চাওক আপোনালোকে। মই এতিয়া আছো আমাৰ বীৰাংগনা সতী সাধনীৰ কাৰ্যালয়ৰ চৰ্টৰ ওপৰত আছো। এয়া আজি বতৰটো বহুত বেয়া, ৰাতিপুৱাৰ পৰা বৰষুণ দিয়ে আছে। মানে আজি এখন মিটিং আছে, মানে 498 সংখ্যক সতী সাধনী দিৱস উদযাপন আমাৰ ঢোকাখনাটো কৰা হ'ব যিহেতু, আৰু তাৰ বাবে আজি এখন মিটিং দিয়া হৈছে। সেই মিটিঙত আহিছোঁ আৰু সেই মিটিঙতে আলোচনা কৰা হ'ব কেনেধৰণে কি কি কৰিব লাগে, আৰু তাৰ বাবে আহিছোঁ। মিটিং শেষ হ'ল নেকি? নাই হোৱা নহয়, মিটিং শেষ হোৱা নাই। আমি প্ৰথমতে আহিলোঁ, বহি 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 কঁকাল বিষায়। মিটিং শেষ হোৱা নাই, আপোনালোকে এতিয়াই যে ঘৰত যাব লৈছে কি কাৰণে? আমি একেবাৰে 12টা বজাৰ পৰা আহিলোঁ, আহি আৰু বহি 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 আমনি লাগিলে নহয়। মিটিং আৰম্ভ হ'ল, চাহ খালোঁ, চাহ খালে খাই মেলি কথা চথা শুনিলো আৰু, ঢেৰ এইবোৰ ভাল ভাল মানে কথা ক'লে, সেইবোৰ শুনি মেলি এতিয়া ঘৰলৈ যাব লৈছোঁ আৰু, বৰষুণ দিব লৈছে। সতী সাধনী দিৱস কিয় পালন কৰা হয় জানে নাই বাৰু? শুনক শুনক, মই অকণমান আপোনালোকক থুলমূলকৈ কৈ দিছোঁ। আহোমে আমাৰ চুতীয়া ৰাজ্য যেতিয়া আক্ৰমণ কৰিছিলে, সেই চুতীয়া ৰাজ্য আক্ৰমণ কৰোঁতে আমাৰ সাধনীৰ মানে হাজবেণ্ডক মাৰি পেলাইছিলে, আৰু মাৰি পেলাই আমাৰ চুতীয়া ৰাজ্যখন দখল কৰিবলৈ বিচাৰিছিলে। সাধনীয়ে অতি মানে সৈন্য সামন্ত লৈ গৈ এখন পৰ্বতত আশ্ৰয় লৈছিলেগৈ। তাতো মানে এৰি দিয়া নাছিলে আহোমে, আহোম ৰজাই তাতো আক্ৰমণ কৰিলেগৈ। আকৌ সেই সাধনী তাতো আক্ৰমণ কৰিলে, কিন্তু সাধনীয়ে হাৰ মনা নাই, এনেকুৱা লৈ শিল লৈ তেনেকৈ মানে বহুত যুদ্ধ কৰিলে। তাৰপিছত যুদ্ধ কৰি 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 তাৰপিছত আৰু ৰজাই শেষত নোৱাৰিলেগৈ, আৰু কৰিছে আৰু যিমানটো পাৰে, কিন্তু হাৰ মানি দিয়া নাই। ঠিক আছে, তাৰপিছতে আহোম ৰজাই ক'লে কি, তোমালোকে আত্মসমৰ্পণ কৰা। সাধনীক ক'লে আত্মসমৰ্পণ কৰা তোমালোকে। তাৰপিছতে মানে সাধনীয়ে ক'লে যে আত্মসমৰ্পণ নকৰোঁ। সাধনীয়ে লাষ্টত সিদ্ধান্ত ল'লে যে নাই, মই কেতিয়া হাৰ নামানো, মই আত্মসমৰ্পণ নকৰোঁ, লাগিলে মই আত্মবলিদান দিওঁ, মই নিজে আত্মহত্যা কৰিম, সেইবুলি কৈ পৰ্বতৰ ওপৰৰ পৰা পৰি দিলে। আৰু সেই তেতিয়াৰ পৰাই মানে 1524 চনৰ ইংৰাজী 21 এপ্ৰিল আৰু 7 বহাগ তাৰিখে আত্মহত্যা কৰিছিলে, আৰু সেই তেতিয়াৰ পৰাই মানে এই উৎসৱটো এই পালন সতী সাধনী দিৱস উদযাপন কৰি অহা হৈছে। আৰু এইফালে আমাৰ বাইদেউসকল ওলাই আহিছে, তেখেতলোকৰ পৰাও জানিবলৈ চেষ্টা কৰিম, যিহেতু এতিয়া সতী সাধনী দিৱস আহি আছে বহাগৰ 7 তাৰিখে, আৰু আজি মিটিং আছিলে, সেই মিটিঙলৈ আহিছিলে আমাৰ বাইদেউসকলৰ পৰাও অলপ জানিবলৈ ট্ৰাই কৰোঁ। ঠিক আছে, মিটিং শেষ হ'ল ন? আমাৰ এতিয়া সাধনী দিৱসৰ কাৰণে প্ৰস্তুতি চলিছে, আজি তাৰ কাৰণে কাৰ্যকৰী কমিটি হেৰি কৰিছে, গঠন কৰিছিলে, সেইটো কাৰণে যথেষ্ট ভাল লাগিছে। আমাৰ কাম ভবামতে যেন ছাকচেছফুল হওঁ আৰু আমাৰ দিৱসটো যেন সৰ্বাংগ সুন্দৰ কৰি তুলিব পাৰোঁ। এতিয়া এই সতী সাধনী দিৱসটো অনু কি জানেনে? সতী সাধনী দিৱস আমাৰ মানে চুতীয়াসকলৰ এগৰাকী বিশেষ ৰাণী আছিলে, তেওঁ বীৰাংগনা আছিলে আৰু দেশৰ কাৰণে তেওঁ প্ৰাণ বলি দিছিলে, আৰু তেওঁ মানে নিজৰ জাতিটোক জীয়াই ৰাখিবৰ কাৰণে এই তেওঁৰ স্মৃতিটো জীয়াই ৰাখিবৰ কাৰণে আমি অহা 7 বহাগৰ 21 এপ্ৰিল সেইদিনাখনি আমি তেওঁ সেই অনুষ্ঠান তেওঁ আত্মসমৰ্পণ দিছে, তেওঁক জীয়াই ৰাখিবৰ কাৰণে আমি এই ঢকুৱাখানাবাসীয়ে একগোট হৈ সদূৰ বালিগাঁৱৰ একগোট হৈ সেইদিনাখনি আমি অনুষ্ঠিতকৈ পাতিবলৈ যত্ন কৰিছোঁ। আৰু ইয়াৰ এই ক্ষেত্ৰত ঢকুৱাখানাবাসী আমাৰ এই অনুষ্ঠানভাগীত উপস্থিত থাকিবলৈ আমি বিনম্ৰভাৱে অনুৰোধ কৰিছোঁ। এতিয়া পূৰ্ণতাৰ ওচৰলৈ আহিছোঁ, পূৰ্ণতা এইবাৰ আমাৰ 498 সংখ্যক বীৰাংগনা সতী সাধনী দিৱস এতিয়া ঢকুৱাখানাত মানে অনুষ্ঠিত হ'ব 21 এপ্ৰিল 7 বহাগত, আৰু তাৰ লগতে আমাৰ সাধনী প্ৰতিমূৰ্তি উন্মোচন হ'ব প্ৰথমবাৰৰ কাৰণে। আগতে আমাৰ ঢকুৱাখানাত গতিকে আমাৰ ঢকুৱাখানা 12খন আঞ্চলিক আছে, ঢকুৱাখানা আঞ্চলিকৰ আৰু ঢকুৱাখানা জিলাৰ অন্তৰ্গত সকলো চুতীয়া জনগোষ্ঠী উপৰি অসমৰ বিভিন্ন চুতীয়া জনগোষ্ঠী আৰু চুতীয়া জনগোষ্ঠীৰ উপৰি অন্যান্য জনগোষ্ঠীকো আমি উপস্থিতি সহায় আৰু সহযোগিতা কামনা কৰিছোঁ। লগতে আমাৰ যিসকল আমাৰ ভাতৃ সংগঠন আছে, যুৱ সন্মিলন, মহিলা সন্মিলন, ছাত্ৰ সন্মিলন, সকলোকে আহি আমাৰ অনুষ্ঠানটো সাফল্যমণ্ডিত কৰিবৰ কাৰণে আমি সকলোকে আহ্বান জনাইছোঁ। ধন্যবাদ। আপুনি ক'বনে কিবা?
কই দিও কিবা সকলো আহিব বলি কই দিও নমস্কাৰ মই এ হাধনি দিবস লৈ হিমু অসমবাসীক আহিব কাৰণে আমন্ত্ৰণ হোৱা আছে আমি ঢকুৱাখানাত এইবাৰ প্ৰতিমূৰ্তিৰ সৈতে হাধনি দিৱস উদযাপন কৰিম আগবঢ়ালত গতিকে আপোনালোকক আমি ক'বলৈ পাই উৎফুল্লিত হৈছোঁ আমি আপোনালোকক আমন্ত্ৰণ জনাইছোঁ থেংক ইউ থেংক ইউ আজি আমাৰ এখন সভা পৰিছিলে তাৰ অভ্যৰ্থনা সমিতি আৰু স্থায়ী সভা পৰিছিলে সেই সভাখন অহা সাত বহাগত জমনা অভিহাতনি যেনে উদযাপন কৰিছে আৰু প্ৰতি বছৰ আমাৰ উদযাপন কৰিলা হয় বহাগৰ 7 তাৰিখে হয় আৰু ইয়াৰ লগতে হৈছে কি সাধনি প্ৰথমবাৰ কাৰণে ইয়াত প্ৰতিমূৰ্তি স্থাপন হ'ব আৰু এইটো আমাৰ স্থানীয় বিধায়ক আৰু মন্ত্ৰী আছিলে সন্মানীয় আৰু তেখেতে এইটো মাল্যদান আৰু মচনৰ মুখ্য ভূমিকা ল'ব কৈ দিয়ক কিবা বিৰাংগনা সাধনি হৈছে আমাৰ চুতীয়া জাতিৰ কাৰণে এগৰাকী আদৰ্শ নাৰী আৰু তেখেত হৈছে অসম তথা ভাৰতবৰ্ষৰ প্ৰথমগৰাকী বীৰাংগনা হয় নেকি আৰু মানে তেখেতে যিহেতু চুতীয়া ৰাজ্যৰ কাৰণে নিজৰ জাতিৰ কাৰণে তেওঁ যুদ্ধ কৰি সাহসেৰে তেওঁ দেহ ত্যাগ কৰিছিল গতিকে তেনেকুৱা ধৰণৰ আদৰ্শ এগৰাকী নাৰী তেখেতক আমি সাত বহাগৰ দিনটোত যিহেতু তেখেতে দেহ ত্যাগ কৰিছিল আৰু সেইকাৰণে আমি সেই দিনটোক সাধনী দিৱস হিচাপে আমি পালন কৰি আহিছোঁ সমগ্ৰ চুতীয়া জাতিয়ে আৰু ইতিমধ্যে চৰকাৰীভাৱেও মানে বন্ধ হিচাপে এইটো সাত বহাগৰ দিনটো বন্ধ হিচাপে ঘোষণা কৰিছে গতিকে আমি সমগ্ৰ চুতীয়া জাতিয়ে অসমৰ প্ৰতিটো প্ৰান্ততে চুতীয়া বসতি পন্থৰ প্ৰধান অঞ্চলত সাত বহাগৰ দিনটোত সাধনী দিৱস হিচাপে আমি পাতি আহিছোঁ পালন কৰি আহিছোঁ আচলতে সাত বহাগৰ দিনটো আমাৰ জাতিটোৰ কাৰণে এটা দুখৰ দিন যিহেতু দুখৰ দিন সঁচাকৈ সেই দিনটোতে আমাৰ ৰাজ্য গৈছিল আমাৰ দেশ গৈছিল আমাৰ যি স্বাভিমান সেই স্বাভিমানো সেই দিনটোতে শেষ হৈছিল আৰু আমাৰ যিগৰাকী বীৰাংগনা নাৰী শেষৰগৰাকী ৰাণী চুতীয়া তেওঁ দেশৰ কাৰণে জাতিৰ কাৰণে আত্মবলিদান দিব লগা হৈছিল আৰু সমগ্ৰ চুতীয়া জাতিটোৱে সেইদিনাই তাৰ পৰৱৰ্তী সময়ত সন্মান হৈছিল গতিকে সেই দুখৰ দিনটো আমি পুৰণাৰ স্মৃতিক সুঁৱৰি আমি সমগ্ৰ চুতীয়া জাতিয়ে পালন কৰি আহিছোঁ এইফালে আমাৰ চন্দ্ৰকাই আছে কিবা ক'বনে আহক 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 অলপ পোহলে আহক সাত বহাগ 21 এপ্ৰিল সাধনি দিৱস আছে গতিকে সকলোকে নিমন্ত্ৰণ জনাইছোঁ ঢকুৱাখানা সাধনী ভৱনৰ প্ৰাংগণত সাধনী অতি সাধনী প্ৰতিমূৰ্তি উন্মোচন কৰা হ'ব আৰু বৰ্ণাঢ্য কাৰ্যসূচীৰে সাধনী দিৱস উদযাপন কৰা হ'ব গতিকে সকলোকে সাদৰে নিমন্ত্ৰণ জনাইছোঁ ধন্যবাদ থেংক ইউ ধন্যবাদ